উজনিৰ যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ 37 নং ৰাষ্ট্ৰীয় ঘাইপথক চাৰিলেনযুক্ত পথলৈ সম্প্ৰসাৰণৰ আখ্যানত নতুন মেৰপাক লাগিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছো শিৱসাগৰ জিলাৰ ভটিয়াপাৰৰ নিচেই দাঁতি কাষৰীয়া ৰূপহী মুখত পোনপ্ৰথমে মই শশাংকক দেখুৱাবলৈ অনুৰোধ জনাম যে বিগত 2014 চনৰ পৰা এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো চাৰিলেনযুক্ত পথলৈ সম্প্ৰসাৰণৰ কাম কাজ চলি আছে নিৰ্মাণ কাৰ্য অব্যাহত আছে কিন্তু আজি 14 চনৰ পৰা বৰ্তমান 2023 চন শেষ হ'বৰ হ'ল এই পথৰ নিৰ্মাণ কাৰ্য য'ত 10% সম্পূৰ্ণ হোৱা নাই ইয়াৰ কাৰণ হ'ল NHIDCL নামৰ যি কেন্দ্ৰীয় চৰকাৰৰ সংস্থা সেই সংস্থাটোৰ দায়িত্ব জ্ঞানহীনতা আৰু একাংশ বিষয়াৰ যি দুৰ্নীতিপৰায়ণ তেওঁলোকৰ দুৰ্নীতিপৰায়ণতা যাৰ ফলত এই পথটোৰ যিটো পথক লৈ উজনিবাসী আশা দীঘলীয়া হৈ গৈ আছে পোনপ্ৰথমে মই উল্লেখ কৰিছোঁ যে আইছলেক্স নামৰ এটা নিৰ্মাণকাৰী প্ৰতিষ্ঠানক দায়িত্ব দিয়া হৈছিল আইছলেক্স নামৰ যিটো প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানটোৱে বৃহৎ সংখ্যক পুঁজি কাম নকৰাকৈ আত্মসাত কৰি লৈ গ'ল তাৰপিছতে নতুনকৈ দায়িত্ব দিয়া হৈছিল দুটাকৈ প্ৰতিষ্ঠানক সেই প্ৰতিষ্ঠান দুটাক দায়িত্ব দিয়াৰ পিছতেই তাতেই আঁকোৱা লাগিল যে পথ নিৰ্মাণৰ যিসমূহ নীতি নিয়ম তেওঁলোকে সম্পূৰ্ণ ভৰিৰে মোহাৰি ইয়াত যিসমূহ মাটি ব্যৱহাৰ কৰা হৈছিল গাঁত খান্দি প্ৰকৃততে মাটি ইয়াত পৰিপূৰণ কৰিব লাগে সেই মাটিসমূহ নিম্ন মানদণ্ডৰ আছিল এই সম্পৰ্কত আমি পোনপটীয়া সম্প্ৰচাৰ কৰিছিলোঁ ND24 অবিৰতভাৱে পোনপটীয়া সম্প্ৰচাৰ কৰিছিল যে পথ নিৰ্মাণত কিদৰে বিসংগতি হৈছে বা NHIDCLয়ে কিদৰে দায়িত্ব জ্ঞানহীনভাৱে বা একাংশ বিষয়াৰ দুৰ্নীতিপৰায়ণতাৰ বাবে এই উজনিৰ শিৱসাগৰ জিলাৰ জাজিৰ পৰা ডিমৌলৈকে প্ৰায় 44 কিলোমিটাৰ পথ যে আজিও নিৰ্মাণ কাৰ্য অসম্পূৰ্ণ হৈ আছে যাৰ ফলত আজি সদৌ টাই আহোম ছাত্ৰ সন্থাই এইদৰে প্ৰতিবাদী সত্যংশ ল'বলৈ বাধ্য হৈছে মোৰ সৈতে সদৌ টাই আহোম ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলা সমিতিৰ বিষয়বাবী আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ ইয়াৰ আটাইতকৈ দোষী সংস্থাটোৱে হ'ল NHIDCL যি কেন্দ্ৰীয় চৰকাৰৰ এটা সংস্থা এই পথটো নিৰ্মাণৰ দায়িত্বত আছিল কিন্তু তেওঁলোকে প্ৰকৃততে যি দ্ৰুতগতিত কাম কৰিব লাগিছিল বা যি দায়িত্ব সহকাৰে কাম কৰিব লাগিছিল সেয়া নকৰিলে যাৰ ফলত 2014 চনতে আৰম্ভ কৰা এই পথটোৰ এতিয়াও এনেকুৱা এটা অৱস্থা কি ক'ব এই মুহূৰ্তত আচলতে আপোনালোকে দেখিলে যে আজি জাজিৰ পৰা ডিমৌ যি সংযোগী পথছোৱা এই পথছোৱা আচলতে কামৰ কাৰণে যিবোৰ প্ৰতিষ্ঠান আহে প্ৰতিটো প্ৰতিষ্ঠানে ইয়াত কোনোবা সময়ত যদি কোনোবাই কাম নকৰাকৈ পইচা লৈ গুচি গৈছে আগধন লৈ কোনোবাই কিন্তু কাম সম্পূৰ্ণৰূপে কাম নকৰাকৈ ভেঙুচালি কৰি পিনি ইয়াৰ পৰা গুচি গৈছে আমি টাই আহোম ছাত্ৰ সন্থাই আজিৰ পৰা এটা ধাৰাবাহিক কাৰ্যসূচী আমি হাতত লৈছোঁ যে যেতিয়ালৈকে NHIDCL কৰ্তৃপক্ষৰ আণ্ডাৰত যিসমূহ কোম্পানী ইয়াত কাম কৰিবলৈ আহে কামসমূহ যদি সঠিক ৰূপত সমাপন নহয় বা দ্ৰুতগতিত যুদ্ধকালীন প্ৰস্তুতিয়ে যদি নলগায় তেতিয়ালৈকে আমি টাই আহোম ছাত্ৰ সন্থাই আমি ইয়াত প্ৰতিবাদ সাব্যস্ত কৰি থাকিম আৰু বিশেষকৈ আমি এটা কথা ক'বই লাগিব যে NHIDCL নামৰ যিটো বিতৰ্কিত এটা বিভাগ আছে সেই বিভাগৰ বৰমূৰীয়া যিসকল বিষয়ববীয়া আছে বিষয়ববীয়াসকলে আচলতে এই কামসমূহ চোৱা নিৰীক্ষণত থকা যিসকল দায়িত্ব বিষয়ববীয়াসকল তেওঁলোকে সম্পূৰ্ণৰূপে ইয়াত মাহিয়া দৃষ্টি নিক্ষেপ কৰিছে যাৰ ফলশ্ৰুতিত এই পথছোৱা আজি বহুদিনৰ পৰা যাতায়াতত ৰাইজে দুৰ্ভোগ কৰিবলগীয়া হৈছে আমি টাই আহোম ছাত্ৰ সন্থাই এটা কথা স্পষ্টভাৱে ক'ব যে জনসাধাৰণক পণবন্দী কৰি জনসাধাৰণক মৃত্যুমুখলৈ ঠেলি দিয়ে আচলতে এনেধৰণৰ এটা মৃত্যুমুখী যাত্ৰা কৰিবলৈ যিসমূহ তেওঁলোকে সুবিধা কৰিছে ৰাস্তাটোৱে গতিকে আমি এইটো ক্ষেত্ৰত আমি কোনো কাৰণে সহজভাৱে ল'ব নোৱাৰিম আমি টাই আহোম ছাত্ৰ আজিৰ পৰা স্পষ্টভাৱে আমি কৈছোঁ যে আজিৰ পৰা ধাৰাবাহিকভাৱে টাই আহোম ছাত্ৰ সন্থাই পথৰ ওপৰত প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ব ইয়াৰ কাৰণে যেনেকুৱা ধৰণৰ পৰিৱেশ পৰিস্থিতিৰ কাৰণে যাবলগীয়া হয় তাৰ কাৰণে আমি সদায় প্ৰস্তুত আছোঁ ধন্যবাদ জনাইছোঁ আন এগৰাকী সদৌ টাই আহোম ছাত্ৰ সন্থাৰ বিষয়বাবী আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যে আপোনালোকে প্ৰতিবাৰেই এনেদৰে প্ৰতিবাদী কাৰ্যসূচী হাতত লয় কিন্তু কাম আগ নাবাঢ়ে তে এই ক্ষেত্ৰত দোষী কোন বুলি ভাবে বা সেই দোষী যিসমূহ সংস্থা বা নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছে এই ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেই ব্যৱস্থা কিন্তু বৰ্তমানলৈকে লোৱা হোৱা নাই চাওক পথ নিৰ্মাণ আচলতে পথ বিসংগতিপূৰ্ণ হৈ থকা আচলতে মূলতে হৈছে NHIDCL শূন্য সহনশীলতাৰ কথা কোৱা বিজেপি নেতৃত্বাধীন চৰকাৰখনে আজি 2014 চনৰ পৰা আজি 2023 চনৰ যাওঁ হ'ল আজিলৈকে কিন্তু উজনি অসমৰ চাৰিলেনযুক্ত পথটো আচলতে নিৰ্মাণ কৰি সম্পূৰ্ণ কৰিব নোৱাৰিলে বৰঞ্চ বিসংগতিপূৰ্ণভাৱে ৰাস্তাটো আচলতে মৰণ ফানতিক এটা অৱস্থাত এৰি থৈ গ'ল ইয়াত বহুতো পৰিয়াল দুৰ্ঘটনাপতিত হৈ আচলতে বহুতো পৰিয়ালৰ জীৱনলৈ অমানিশা নামি আহিছে তাৰ পাছতো চাই অসম চৰকাৰ হওক বা বিজেপি নেতৃত্বাধীন চৰকাৰখন হওক বা NHIDCL কৰ্তৃপক্ষ হওক আজিলৈকে কিন্তু গা লৰা নাই শ কোটি টকা এপা শৰাত কৰি কোম্পানীসমূহক পলাই যাবলৈ কোনে সুবিধা দিলে NHIDCLয়ে সুবিধা দিছে 16 কোটি টকা গ্লেডাৰ নিৰ্মাণৰ নামত জিডিচিএল কোম্পানীক এলট কৰি কোনে পলাবলৈ সুবিধা দিলে NHIDCLয়ে সুবিধা দিছে গতিকে এই বিষয়সমূহ তদন্ত আজিলৈকে নহ'ল শ কোটি টকা আচলতে সোণৰ কণী পৰা হাঁহত পৰিণত কৰা এই ফৌলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটো আচলতে নিৰ্মাণৰ যি বৃহৎ পুঁজি সৰলুকি হ'ল তাৰ বিৰুদ্ধে কিন্তু আজিলৈকে কোনো ধৰণৰ তদন্ত নহ'ল এই বিষয়খিনি আচলতে মই বিজেপি চৰকাৰখনক অনুৰোধ জনাব বিচাৰিছোঁ NHIDCL কৰ্তৃপক্ষৰ যিসকল বিষয়া দোষী আছে সেই বিষয়াসকলৰ ওপৰত কঠোৰতকৈ কঠোৰ ব্যৱস্থা লওক আৰু উজনি অসমৰ এই ৰাস্তাটো মন ফান সদৃশ কৰি ৰাইজক দুৰ্ভোগ ভোগাবলৈ এৰি সম্পূৰ্ণ কৰি দিয়ক অনতিপলমে আমি এইটোৱে তেখেতসকলে অনুৰোধ জনাইছোঁ ধন্যবাদ
জনাইছো। শিবসাগর জেলার জাজির পর ডিমোলৈকে যা পথ 44 কিলোমিটার পথ, এই 44 কিলোমিটার পথত যেন কিবা অভিশাপ লাগিল, কারণ যে নির্মাণকারী প্রতিষ্ঠানে আধা কাম করে করে ভুয়া বিল প্রস্তুত করে ধন সরকারি ধন আত্মসাত করে আর ইয়ারপরা পলায়ন করে। আর শেহতিয়াক যুক্ত প্রতিষ্ঠানক দায়িত্ব দিয়া হয়েছিল শিবলাল হারালকা নামৰ যিটো প্রতিষ্ঠান, সেই প্রতিষ্ঠানটক দায়িত্ব দিয়া হয়েছিল, কিন্তু পুনপ্রথমে দ্রুতগতিত কাম আরম্ভ করেছিল। সকলে আশা করেছিল যে হয়তো এইবার উজনির যপনের যে রাষ্ট্রীয় ঘাইপথ চারিলেনযুক্ত পথলে সম্প্রসারণের যে কাম, সেই কাম হয়তো সম্পূর্ণ হয়ে উঠব। কিন্তু আচরিত ঘটনা যে পথর দাঁতিত বৃহৎ বৃহৎ পুখুরী খান্দিলে আর নাইবা কোনো অংশত যত নির্মাণ কার্য সম্পূর্ণ করেছিল তার 12 ঘন্টা নহতে সেই পথসমূহ বহি গল। আর এতিয়া সেই কোম্পানিটোয়ে পলায়ন করেছে, আর পলায়ন করার পিছত পথর দাঁতিত সেই সময় বৃহৎ বৃহৎ গাঁত। আর আজি বিগত কেবা বছর ধরে 37 নং রাষ্ট্রীয় ঘাইপথর দাঁতির যখন বসবাস করা লোক ধূলির মাজত জীবন কটাবল হয়েছে, স্বাস্থ্যের প্রতি ভাবুকি আছে। অন্যহাতে নিশা যে ঘন কুঁয়লি পড়েছে শীতর সময়, আর তার ফলত যে মরণ ফ্রাণ সদিক যখন পথর দাঁতিত গাঁত আছে সেই গাঁত সমূহ পরে যিকো মুহূর্ততে ভয়ানক দুর্ঘটনা সংঘটিত হব পারে। কিন্তু ইয়ার পিছতো শিবসাগর জেলা প্রশাসনে যে ব্যবস্থা গ্রহণ করব লাগিছিল বা যে পর্যবেক্ষণ করব লাগিছিল সেই পর্যবেক্ষণ নাই করা। আর অন্যহাতে ইয়াত NHIDCL বিষয়াসকলক কেতিয়াবাহে দেখিবলৈ পোৱা যায়, কিয়নো এই একাংশ বিষয়াই এই সমূহ নির্মাণকারী প্রতিষ্ঠানের সঙ্গে বৃহৎ অঙ্কর পুঁজিরে এইদরে উজনির জনতা সেই জনতাক আভুয়া ভারি আছে। আর ইয়ার প্রতিফলন ঘটিছে পুনর্বার, যে পুনর্বার যুক্ত নির্মাণকারী প্রতিষ্ঠান সেই নির্মাণকারী প্রতিষ্ঠানটোয়ে ইয়ারপর পলায়ন করলে কাম সম্পূর্ণ করব নয় বলে কৈছে। ইয়ার মূল কারণ হল যে কারণ দর্শাইছে যে যোক এস্টিমেট ধরে দিয়া সেই এস্টিমেটর মতে কাম করব নয়, গতি এনে ধরনের যদি চলি থাকে উজনির যাইজে আশা করেছিল যে 2024 ভিতর এই 37 নং রাষ্ট্রীয় ঘাইপথ চারিলেনযুক্ত পথলে সম্প্রসারণের কাম সম্পূর্ণ হব, সেই আশা এক প্রকার ভঙ্গ হয়েছে। আর অন্যহাতে মুখ্যমন্ত্রীগিয়ে কিছুদিন পূর্বে সংবাদ মাধ্যমত জাহির করেছিল যে 2024 ভিতর উজনির যাত্রিশ নং রাষ্ট্রীয় ঘাইপথ চারিলেনযুক্ত পথলে সম্প্রসারণের কাম সম্পূর্ণ হব, কিন্তু সেই এটা হয়ে নুঠা যে দেখা গৈছে। আর অন্যহাতে এইদরে সাধারণ রাইজক বিপদর মাজলে ঠেলি দিয়ে এটা এটাক নির্মাণকারী প্রতিষ্ঠান ইয়ারপা পলায়ন করেছে। আর অন্যহাতে NHIDCL ইয়াত মাত্র চকী সমূহে গরম করে আছে, কিদরে সরকারি ধন লুণ্ঠন করবেন তার ফন্দি পাতিছে। আর তার ফলত এইদরে আজি শিবসাগর জেলার ভটিয়াপাড় দাঁতি কাষরিয়া রূপহী মহ সদৌ টাইহন ছাত্র সন্থায় প্রতিবাদী কার্যসূচী লোলে বাধ্য হয়েছে। আর এই প্রতিবাদী কার্যসূচী অব্যাহত রাখিম বলে কৈছে। যেতালেক এই উজনির শিবসাগর জেলার জাজিরপর ডিমৌলক 44 কিলোমিটার পথ সম্পূর্ণ হয়ে নুঠে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।